আজি 73তম গণৰাজ্য দিবস আৰু এই গণৰাজ্য দিবস উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে আজি সোণাপুৰৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত আনুষ্ঠানিকভাৱে পতাকা উত্তোলন কাৰ্যসূচী অনুষ্ঠিত হয়। কোভিড-19ৰ বাবে জাৰি কৰা প্ৰটকল মানি পালন কৰা এই গণৰাজ্য দিবসত সোণাপুৰ ৰাজচক্ৰৰ চক্ৰ বিষয়া হিমাদ্ৰি বৰাই পতাকা উত্তোলন কৰে। আনহাতে সোণাপুৰ আৰক্ষী থানাতো 73তম গণৰাজ্য দিবস উপলক্ষে পতাকা উত্তোলন কৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নবজিত নাথে। গণৰাজ্য দিবসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমাৰ সোণাপুৰ ৰাজচক্ৰত অতীজৰে পৰা কেন্দ্ৰীয়ভাৱে সোণাপুৰৰ সমূহ বিভাগ লগ হৈ সোণাপুৰৰ দল সংগঠন ৰাইজ মিলি ইয়াতে পালন কৰে। ঠিক তেনেদৰে পৰম্পৰা ৰক্ষা কৰি আগতে যদিও আমি মিনি ষ্টেডিয়ামত পাতিছিলোঁ ডাঙৰকৈ বহলকৈ, কিন্তু কৰোণাৰ কাৰণে খুব সংক্ষিপ্তভাৱে সৰুকৈ আমি আজি ইয়াতে অনুষ্ঠিতীয়াকৈ পালন কৰিলোঁ। গোটেই দল সংগঠন ৰাইজ ইয়ালৈ আহিলে, সকলোলৈকে গণৰাজ্য দিৱসৰ শুভকামনা যাচিলোঁ। সিমানখিনিয়ে আৰু। সোণাপুৰৰ পৰা পংকজ ডেকা ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।